আজিৰ ভিডিঅ'ত দেখুৱাম কেনেকৈ এটা সিঙ্গেল সকেট আৰু সুইচৰ কানেকশ্যন কৰিব লাগে। আপুনি যদি আগৰ পৰাই সুইচ সকেট এনেকৈ কানেকশ্যন দিব জানে তেনেহলে এইটো ভিডিঅ' আপোনাৰ দেখাৰ কোনো প্ৰয়োজন নাই, প্লিজ স্কিপ কৰি দিয়ক। নতুন সকলৰ কাৰণেহে এইটো বনাইছো। হেল্ল' ফ্ৰেণ্ড, স্বাগতম জনাইছো আজিৰ নতুন এইটো ভিডিঅ'লৈ। আজি আপোনালোকক দেখুৱাম কেনেকৈ সিঙ্গেল এটা সুইচ আৰু সকেট লগাই এক্সটেনশন বোৰ্ড বনাব পাৰে ঘৰতে। আৰু এইটো কানেকশ্যন যদি আপোনালোকে পাৰে যিকোনো বোৰ্ডৰ যিকেইটাই সুইচ বা সকেট নাথাকক কিয় সবকেইটা আপোনালোকে কানেকশ্যন কৰিব পাৰিব। এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক্স আৰু ইলেক্ট্ৰিকেল ৰিলেটেড ভিডিঅ' চাবলৈ মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰিব। এইটো ভিডিঅ' ভাল লাগিলে এটা লাইক কৰিব আৰু কমেন্ট কৰি জনাব পৰৱৰ্তী কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে। এনেকুৱা এটা সুইচ আৰু সকেট যদি আপোনালোকে লগাব জানে আপোনালোকে যিকেইটা সুইচ নহওক কিয় একে নিয়মতে লগাব পাৰিব। নিয়মবোৰ একেই, লাইট লগাব পাৰে, তাতে ফেন লগাব একেই নিয়মত লগোৱা হয়। যেহেতু এটা সুইচ আৰু এটা সকেট লগাম সেইকাৰণে 2-way কাটিং বোৰ্ড এটা লৈছো। এইটো দুটা সুইচ লগোৱাৰ জোখত কাটা থাকে। যদি আপোনালোকে সকেট লগাব খোজে তেনেহলে এই দুটা ঠাই কাটি পেলাব লাগিব। মই কাটি দি আছো, তেতিয়াহে সকেট লগাব পাৰে। The Christmas tree's on fire. Santa's holding the lighter. My parents are both. মোৰ সকেটৰ ঠাইখিনি কটা হৈ গ'ল। মই এতিয়া স্ক্ৰুৰ সহায়ত সকেটটো বৰ্ডৰ লগত ফিক্স কৰি দি আছো। Got another jacket. My stocking's filled with acid and my dreams. সকেট লগোৱা কমপ্লিট। এতিয়া সুইচও একেদৰে লগাম। সুইচ লগোৱাৰ সময়ত এটা কথা লক্ষ্য ৰাখিব যে তাতে যিকোনো সুইচৰ এটা সিম্বল দিয়া থাকে, এইটো আপ পজিশনত ৰাখিব লাগিব। তেতিয়াহে ডাউন পজিশন সুইচটো ডাউন পজিশনত আনিলেহে বস্তু এটা অন হ'ব, নহ'লে উল্টাকে কাম কৰিব, আপ পজিশনতে অন হ'ব। Christmas song. This is not a Christmas. This is not a Christmas song. My neighbors compete to see who can put up more blinding lights. The kids all wish away the month 'cause they want presents inside. This year at me. সুইচ আৰু সকেট মোৰ বৰ্ডৰ লগত লগোৱা হৈ গ'ল। এতিয়া কানেকশ্যনটো কেনেকৈ কৰিম চাওক। That my Christmas has died. মই 2-পিন প্লাগৰ পৰা অহা দুটা ওয়্যাৰ ফেজ আৰু নিউট্ৰেল, মই নিউট্ৰেলটোক ডাইৰেক্ট সকেটৰ নিউট্ৰেলৰ সৈতে সংযোগ দি আছো। প্ৰতিটো সকেটতে ফেজ আৰু নিউট্ৰেল বুলি লিখাই থাকে, এন আৰু এল বুলি লিখা থাকে। এন মানে হ'ল নিউট্ৰেল আৰু এল মানে হ'ল ফেজ লাইন বুজায়। This is not a Christmas song. When I was just a boy, Christmas brought so much joy. এতিয়া 2-পিন প্লাগৰ বাকি থকা ফেজ ওয়্যাৰটো মোৰ সুইচৰ ডাউন পজিশনত লগাব লাগিব। মনত ৰাখিব যিকোনো সিঙ্গেল সুইচৰ ডাউন পজিশনত ইন হয় আৰু আপ পজিশনৰ পৰা তাৰটো লোডত যায়। Still remember, then I became a man, lost sight of who I am. 2-পিন প্লাগৰ পৰা অহা ফেজ তাৰটো মই সুইচৰ ডাউন পজিশনত লগাই দিলো। Christmas I feel joy and I turn back to a boy. The answer is to stay young forever. এতিয়া সুইচৰ আপ পজিশনৰ পৰা এটা ওয়্যাৰ মই সকেটৰ এল পইণ্টত লগাম, অৰ্থাৎ ফেজ যিটো পইণ্ট আছে তাতে লগাম। Christmas song. This is not a Christmas. This is not a Christmas song. This is not a Christmas. This is not a Christmas song. মোৰ কানেকশ্যনখিনি কমপ্লিট হ'ল। এতিয়া ডায়াগ্ৰামটো চাওক। 2-পিন প্লাগৰ পৰা অহা নিউট্ৰেল ওয়্যাৰটো ডাইৰেক্ট সকেটৰ নিউট্ৰেলত লগাই দিব আৰু 2-পিন প্লাগৰ পৰা অহা ফেজ ওয়্যাৰটো সুইচৰ ইন পজিশনত আহি লাগিব। সুইচৰ আউট পইণ্টৰ পৰা এটা তার লগাই সকেটৰ এল পইণ্টত লগাব লাগিব। এইটো হ'ল ফাইনেল ডায়াগ্ৰাম। এনেকৈ সিঙ্গেল সুইচ আৰু সকেট কানেকশ্যন কৰে। The lighter. My parents are both liars. I got gifts but 1 subscribers. Thanks for the candy basket. Oh, got another jacket. My stocking's filled with acid. Am I dreaming? What just happened? This is not a Christmas. This is not a Christmas song. This is not a Christmas. This is not. ফাইনেলি মোৰ লগোৱা হৈ গ'ল। এতিয়া টেষ্ট কৰিম চাওক।
হৈছে না নাই এটো আপোনালোকে চাব পাৰিব A Christmas song, this is not a Christmas, this is not a Christmas song. My neighbors compete to see who can put up more blinding lights. The kids all wish away the month cause they want presents in sight. This year had me so mad, I've been bad, got cold that is sitting সুইচ অন কৰিলে জ্বলিছে আৰু বন্ধ কৰিলে বন্ধ হৈ গৈছে